নমস্কাৰ সকলোকে অন্য এটি ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি মানে এটা প্ৰডাক্টৰ ওপৰত ভিডিঅ'টো বনাবলৈ ওলাইছোঁ আৰু সেই প্ৰডাক্টটো মানে অৰ্ডাৰ দিছিলোঁ ফ্লিপকাৰ্টত আৰু ফাইনেলি আহি পালে মোৰ কাষত দেখিছে এই প্ৰডাক্টটো মানে কি আছে ৱায়াৰলেছ মাইক্ৰফোন আৰু এইটো আপোনালোকে থাম্বনেইলত দেখি এইটো গমেই পাইছে গতিকে ইয়াৰ বিষয়ে আজি ভিডিঅ'টো হ'বলৈ গৈ আছে গতিকে ৱায়াৰলেছ মাইক্ৰফোন ইয়াৰ কোৱালিটি কেনেকুৱা হ'ব ভইচ কেনেকুৱা আহিব গতিকে সম্পূৰ্ণখিনি জনাম আপোনালোকক একেলগে চাই থাকক আৰু এইটো লোৱা আপোনালোকৰ কাৰণে সঠিক হ'বনে নাই সেইখিনি আপোনালোকে জানিব পাৰিব তো বলক তেন্তে দেৰি নকৰি এইটো এতিয়া আনবক্সিং এইটো হ'ল মেইন মালটো তো ইয়াৰ ভিতৰতে আছে ৱায়াৰলেছ মাইক্ৰফোনটো তো এইটো মই প্ৰথমতে যেতিয়া ডেলিভাৰী দিবলৈ আহিছিল তেতিয়া মানে অলপ চেক কৰি চাইছিলোঁ মালটো আছেনে নাই গতিকে আছিলে মানে সৰু সুৰা বস্তু দিলে এনেও থাকে মানে ডাউট নাথাকে বাৰু মানে ডাঙৰ দামী বস্তু অলপ অৰ্ডাৰ দিলেহে তেতিয়াহে ডাউট থাকে মালটো আছেনে নাই তো ইয়াৰ ভিতৰত এইটো হ'ল ৱায়াৰলেছ মাইক্ৰফোন এনেকৈ লাহেকৈ টাইম দিব মোৰ মানে মোবাইল ধৰাত অসুবিধা হৈ আছে সেইকাৰণে এঘাতে ধৰিছোঁ আৰু এঘাতে খুলি আছোঁ আৰু তো ফাইনেলি ইয়াৰ দেখিছে অলপ পোহৰত আনি দেখাই আছোঁ ইয়াৰ ভিতৰত এনেকুৱাই থাকে ডিব্বাত মানে মই দিছিলোঁ ইয়াৰ ভিতৰত মানে দুটা আহিছে মাইক্ৰফোনটো দুটা আহিছে ইয়াৰ ভিতৰত দেখিছে তাৰপিছত ইয়াত এইডাল হেৰিডাল তো দুটা মোবাইল লাগিছিল বাট মানে দুটা মোবাইল নাই এতিয়া মোৰ এই মোবাইলটো দি মানে টেষ্ট কৰি দেখুৱাম আপোনালোক এইটোৰ বিষয়ে আপোনালোকে জানক ইয়াতে লাইভ শ্ব'ৰ কাৰণে কৰিব পাৰে আপোনালোকে ইউজ কৰিব পাৰে আৰু ইণ্টাৰভিউ ল'ব পাৰে তাৰপিছত ব্লগৰ কাৰণে একদম মানে বেষ্ট ব্লগাৰ কাৰণে এইটো হ'ল মালটো তো মাইকটো আৰু এইটো অট'মেটিক কানেক্ট হৈ যায় এইটো মোবাইলত লগালে তো এতিয়া মানে এইবিলাক টেষ্ট কৰি আপোনালোকক দেখাই দি আছোঁ আৰু এইটো মানে খুলি গৈছে তো এইটো লগাই দিলোঁ হৈ গ'ল তো 20 মিটাৰ মানে দূৰলৈকে মানে কানেক্ট হ'ব পাৰে আৰু 20 মিটাৰ যদি এইটো লগাই কিনে 20 মিটাৰ দূৰতো যাওঁ তথাপিও মানে ভইচটো কণ্ট্ৰল কৰিব পাৰে তো এইখিনি আপোনালোকক চেক কৰি দেখাই দি আছোঁ গতিকে মই এটা মাইক্ৰফোন অৰ্ডাৰ দিছিলোঁ কিন্তু দুটা আহিল তো বহুত বেছি ভাল লাগিছে ভাগ্যই ভাল নেকি নাজানো বাৰু গতিকে এতিয়া এইবিলাক টেষ্ট কৰি আপোনালোকক দেখাই দি আছোঁ আৰু ইয়াৰ দামটো কিমান লৈছে গতিকে সেইখিনি আপোনালোকক শেষত ক'ম ভিডিঅ'ৰ শেষত ক'ম বাছ আৰু এতিয়া যে মই ভইচটো ৰেকৰ্ড হৈ আছে সেইটো মোবাইলতে হৈ আছে আৰু এই হেডফোনডাল খোলাই ৰাখোঁ তো এতিয়া এই মাইক্ৰফোনটোত মানে এতিয়া কানেক্ট কৰোঁ আৰু এইটো লগাব লাগে এইটো লগালে অট'মেটিক কানেক্ট হৈ যাব তো আইফোনৰ লগত এটা এনেকৈ কানেক্ট কৰাৰ কাৰণে এক্সট্ৰা থাকে সেইটো বাট অহা নাই মোৰ তাত সেইকাৰণে চাগে হয়তো এক্সট্ৰা এটা মাইক দি দিছে সেইটোৰ বদলি গতিকে এইটো এতিয়া কানেক্ট কৰি আছোঁ আৰু দেখাই দি আছোঁ আৰু ইয়াতে মানে অন কৰিলে এইটো চুইচ নিচিনাকৈ থাকে এইটো চুইচ নহয় ইয়াৰ তলত মানে এটা সৰুকৈ দেখিছে ইয়াৰ তলত এইটো এনেকৈ টিপি ধৰিলে চাপ দি ৰাখিলে এইটো অন হৈ যাব আৰু ইয়াতে মানে লাইট জ্বলি গৈছে জ্বলি আছে গতিকে যদি কানেক্ট হয় তেতিয়াহ'লে দেখিছে এটা লাইট পূৰা জ্বলি থাকিব আৰু ইয়াতে মানে কানেক্ট হোৱা নাই গতিকে এইটো লগাৰ লগে লগে কানেক্ট হৈ যাব অট'মেটিক তো এইটো লগাই আছোঁ এতিয়া দুটা লাইট পূৰা ছিংগল দি আছে তো কানেক্ট হোৱা নাই মানে তো এইটো লগাই আছোঁ এতিয়া লাহেকৈ তো লগাই দিছোঁ তো দেখিছে এতিয়া মানে এটা লাইট জ্বলি আছে তো এইটো কানেক্ট হৈ গ'ল এতিয়া তো এতিয়া মানে ইয়াৰ ভইচটো চেক কৰিব লাগে আমাক তো 20 মিটাৰ দূৰত যাম তাৰপিছত আৰু এইটো ৰেকৰ্ড হৈ আছে যে সেইটো ৱায়াৰলেছ মাইক্ৰফোনতে ৰেকৰ্ড হৈ আছে গতিকে 20 মিটাৰ দূৰত গৈ আছোঁ গতিকে মোবাইলটো ক'ৰবাত থৈ কিনে যাব লাগিব গতিকে থৈ যাই আছোঁ তো দেখিছে আৰু এনেকুৱা এটা সুন্দৰ জেগাত আহিছোঁ মানে চাৰিওপিনে লবাৰ গছ আৰু ইয়াৰ ভইচটো কেনেকৈ আহি আছে আপোনালোকে তো গমেই পাই আছে তো এতিয়া মোবাইলটো থৈ কিনে অলপ দূৰত যাই আহোঁ তো মোবাইলটো এতিয়া ৰাখি থ'লোঁ এটা জেগাত আৰু ইয়াৰ পৰা মানে এতিয়া দূৰত যাম আৰু দূৰত যাই আপোনালোক দেখুৱাম ইয়াৰ ভইচটোৰ কোৱালিটি কেনেকুৱা হয় আৰু ভইচটো ক্লিয়াৰ আহেনে নাই গতিকে আপোনালোকে হয়তো জানিব পাৰি আছে তো কেনেকুৱা ধৰণৰ কোৱালিটি হয় আপোনালোকে অনুভৱ কৰিব পাৰিছে গতিকে এতিয়া দূৰত গৈ আছোঁ আৰু 20 মিটাৰ দূৰলৈকে বোলে এইটো কানেক্ট হৈ থাকে গতিকে 20 মিটাৰ দূৰত যাম আৰু মানে এইটো কানেক্ট হৈ থাকে নে নাই সেইখিনি আপোনালোকে হয়তো জানিব পাৰিব গতিকে এতিয়া দূৰত গৈ আছোঁ তো আপোনালোকে ভইচটো ক্লিয়াৰ আহি আছে নাই গতিকে
ধৰণৰ ক্লিয়াৰ আহেনে নাই। গতিকে 20 মিটাৰৰ দূৰৰ মানে বেছিকৈ কৈছোঁ। তো আপোনালোকে হয়তো ধৰিব পাৰিছে যে কেনেকুৱা ধৰণৰ ইয়াৰ ভইচটো কেনেকুৱা আহি আছে, ক্লিয়াৰ আহেনে নাই। গতিকে আপোনালোকে হয়তো ধৰিব পাৰি আছে যে ভইচটো কেনেকুৱা লাগি আছে। মই যেতিয়া আহিছিল পাৰ্চেলটো তেতিয়া মানে খুলি চাইছিলোঁ, মানে অলপ দূৰত গ'লে সেইটোৰ লগত মানে ভইচটো ইমান বেছি ক্লিয়াৰ নাহে আৰু সেইখিনি প্ৰব্লেম হয়তো আপোনালোকে জানিব পাৰি আছে। গতিকে এই মাইক্ৰ'ফোনটো মই ভাবিছিলোঁ মানে আগতে বেলেগ মাইক্ৰ'ফোন আছিল বুয়াৰ, বাট সেইবিলাক মানে কি হৈছিলে যে তাৰ থাকে নিবাৰ কাৰণে অসুবিধা হয়, সেইবাবে মানে এই মাইক্ৰ'ফোনটো মই আনিছিলোঁ। কিন্তু ইয়াৰ ভইচটো যেতিয়া মই 3-4 মিটাৰ দূৰত যাওঁ তেতিয়া ইমান বেছি ভইচটো মানে ক্লিয়াৰ নাহে, মানে সেইটো প্ৰব্লেম পাই আছোঁ। কিহৰ বাবে নাজানো, আৰু এইটো লৈও এনেও বেকাৰ নিচিনাই হ'লে, বাট মানে মোবাইলৰ ফোন যিখিনি 2-3 মিটাৰৰ পৰা অলপ চলপ শুনা যায় তেনেকুৱা ধৰণে হৈ আছে। মই যদি এইটো এনেকৈ লগাই কিনে এতিয়া দূৰত যাওঁ কিন্তু ভইচটো নাহে। গতিকে আপোনালোকে যদি এই ৱায়াৰলেছ মাইক্ৰ'ফোনটো আনিব খোজে তো এনেতো ভালে, ইয়াতে লগাই থ'লে হৈ গ'ল। তো ফিটিং কোনো টেনশ্যন নাই, আৰু মোবাইলৰ লগত কানেক্ট হৈ যায়। গতিকে এইটো এণ্ড্ৰইড ফোনতহে, আইফোন এইগিলানতো হৈ যায়। গতিকে টাইপ চি পিন লাগে অকল। তো এইটো আপোনালোকে যদি আনিব বিচাৰে তেন্তে মইতো এইটো প্ৰব্লেম পালোঁ, বাট আপোনালোকে যদি আনিব বিচাৰে তো মোৰ ফালৰ পৰা যিখিনি মই প্ৰব্লেম পাইছোঁ সেইখিনি আপোনালোকক জনালোঁ। মানে দূৰত গ'লে হেৰিখিনি নাহে আৰু ইমান বেছি ভইচটো ক্লিয়াৰ নাহে। মই যেতিয়া মোবাইলত দেখিছিলোঁ ফ্লিপকাৰ্টত চেক কৰি থাকোঁ দেখি আচৰিত হৈছোঁ, এনেকুৱা এটা বস্তুটো লাগে মোকো। তো ময়ো ভিডিঅ' বনাওঁ তো অলপ সুবিধা হ'ব, বাট মানে এতিয়া অলপ প্ৰব্লেম পাইছোঁ এইটোৰ বিষয়ে আপোনালোকক জনালোঁ। গতিকে আপোনালোকে যদি ল'ব বিচাৰে এইটোৰ বিষয়ে আপোনালোকে জানিলে, গতিকে এতিয়া আপোনালোকে ডিচিশ্যন ল'ব এইটো ল'বলৈ নাই। গতিকে 480 টকা দি আনিছোঁ। গতিকে বহুদিন পিছত এটা আনবক্সিং ভিডিঅ' বনালোঁ। চ' আপোনালোকে দামখিনিও জনালোঁ, আৰু লগতে ইয়াৰ কোৱালিটি কেনেকুৱা, ভইচটো কেনেকৈ ক্লিয়াৰ আহেনে নাই। আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰিব একদম, আৰু আপোনালোকৰ ফ্ৰেণ্ডসকলৰ লগত শ্বেয়াৰ কৰি দিয়ক, তেতিয়াহ'লে এনেকুৱা ৱায়াৰলেছ মাইক্ৰ'ফোনৰ বিষয়ে জানিব পাৰিব। গতিকে আজিলৈ বিদায় লৈছোঁ, আকৌ লগ পাম নেক্সট ভিডিঅ'ত এটা ধুনীয়া ভিডিঅ'ৰ সৈতে লগ পাই আছোঁ। গতিকে আৰু আপোনালোকে যদি ভিডিঅ'টো চাই কিনে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো, এতিয়া ছাবস্ক্ৰাইব কৰি দিয়ক, আৰু নতুন ভিডিঅ'ৰ আপডেটবোৰ পাই থাকিব।